হাই ই ককচালৈ তোমালোক সকলোকে স্বাগতম মই শ্ৰীপুণ্যব্ৰত বৰদলৈ আজি নতুন পাঠ এটি লৈ তোমালোকৰ মাজলৈ আহিছোঁ সপ্তম শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ দশম পাঠটোৰ প্ৰথম অংশটো লৈ আহিছোঁ দশম পাঠটোৰ নাম হ'ল প্ৰত্যাহ্বান প্ৰত্যাহ্বান এই পাঠটোত আমি তিনিগৰাকী বিশেষ ব্যক্তিৰ বিষয়ে আমি আলোচনা কৰিম তেওঁলোকে জীৱনত জীৱন সংগ্ৰামত জীৱন যুঁজত কেনেদৰে আগবাঢ়ি গ'ল প্ৰত্যাহ্বান নেওচি সেই বিষয়ে এই পাঠটোত আলোচনা কৰা হ'ব এতিয়া এই পাঠটোনো কেনেকুৱা কিহৰ ওপৰত ভিত্তি কৰি এই পাঠটো ৰচনা কৰা হৈছে সেই বিষয়ে আমি অলপমান পাঠটোলৈ যোৱাৰ আগতে আমি আলোচনা কৰোঁ আহাচোন পাঠটোৰ আমি যেতিয়া আলোচনা কৰিম তাৰ আগতে এই পাঠটোৰ সম্বন্ধে আমি দুটামান কথা জানি লওঁ আমাৰ সমাজ জীৱনত বিশেষভাৱে সক্ষম বা দিব্যাংগসকলে এক বিশেষ স্থান অধিকাৰ কৰি আছে এই দিব্যাংগসকল বিশেষভাৱে সক্ষমসকল তেখেতসকলে আমাৰ সমাজখনত এক বিশেষ স্থান অধিকাৰ কৰি আহিছে এই পাঠটিত তিনিগৰাকী দিব্যাংগৰ চমু জীৱন গাথা আলোচনা কৰা হৈছে এই পাতটিত আমি তিনিগৰাকী দিব্যাংগৰ বিষয়ে পাম তিনিগৰাকী দিব্যাংগৰ বিষয়ে পাম তাৰে দুগৰাকী মহিলা এজন পুৰুষ তাৰে দুগৰাকী নাৰী আৰু এজন পুৰুষ ইতিমধ্যে কলোৱে যে তাৰে দুগৰাকী নাৰী আৰু এজন পুৰুষ নাৰী দুগৰাকীৰ এগৰাকীয়ে হাত দুখন নোহোৱাকৈয়ে পৃথিৱীৰ পোহৰ দেখিছে আৰু আনগৰাকীয়ে দুৰ্ঘটনাত পতিত হৈ দুয়োখন হাত হেৰুৱাবলগীয়া হৈছে নাৰী দুয়োগৰাকীৰ ভিতৰত এগৰাকীয়ে কি হৈছে যে তেওঁ দুয়োখন হাতেই নাই জন্মৰ পৰাই দুয়োখন হাতেই নাই নাৰী নারী জীৱন যুদ্ধত আগবাঢ়ি গৈছে সেই বিষয়ে আমি এই পাম আনগৰাকী নারী হল দুর্ঘটনা হল দুর্ঘটনা কি হল তেওর হাত দুয়োখনে হেৰুৱাবলগীয়া হল পাতটোত এই বিষয়ে আমি বিস্তৃতভাৱে পাম আনহাতে জন্মৰে পৰা মুগ বধিৰ মুগ বধিৰ মুখেৰেও কথা কব নোৱাৰে কাণেৰেও নুশুনে কোন সেই পুৰুষজন যিটো পাঠত আমি পাম অৰ্থাৎ তেওঁ কাণেৰেও নুশুনে কবও নোৱাৰে তেওঁ কবও নোৱাৰে আৰু কাণেৰেও নুশুনে কোন সেই পুৰুষজন যিজনৰ বিষয়ে আমি এই পাঠটোত পাম কিন্তু সকলো প্ৰতিকূল অৱস্থাক নেওচি বাস্তৱ পৰিস্থিতিৰ মুখামুখি হৈ তেওঁলোক জীৱন যাত্ৰাত আগবাঢ়ি গৈছে হাত দুখন নাথাকিলে কেনেকুৱা এটা অৱস্থা হব পাৰে সেইটো আমি কল্পনা কৰোচোন তেনে ব্যক্তি তেনে ব্যক্তিও জীৱন যুঁজত সফল হৈছে সেই কথাটো বৰ উল্লেখযোগ্য যে হাত দুখন নাই তাৰপিছতো জীৱন যুঁজত সফল হৈছে সফল ব্যক্তি হিচাপে তেওঁলোকক সমাজত প্ৰতিষ্ঠা হৈছে এই তিনিওগৰাকী ব্যক্তিৰ সাক্ষাৎকাৰৰ জৰিয়তে তেওঁলোকৰ মানসিক দৃঢ়তাৰ কথা পাঠটিত প্ৰতিপূৰ্ণ কৰা হৈছে এই তিনিওগৰাকী ব্যক্তিৰ বিষয়ে পাঠটোত আমি পাম আৰু তেওঁলোকৰ যি মানসিক দৃঢ়তা তেওঁলোকৰ যিটো মনোবল সেই বিষয়ে আমি পাঠটোত সুন্দৰকৈ পাম প্ৰথম আমি পাইছোঁ প্ৰিঞ্চি গগৈ প্ৰথমগৰাকী হ'ল প্ৰিঞ্চি গগৈ তেখেত নাৰী প্ৰশ্নকৰ্তাই প্ৰশ্ন কৰি যাব আৰু প্ৰিঞ্চি গৈয়ে গগৈয়ে উত্তৰ দি যায় পাঠটোৰ শৈলী সং মানে সাক্ষাৎকাৰ শৈলীত লিখা হৈছে সাক্ষাৎকাৰ আমি লওঁতে কেনেদৰে লওঁ সেই বিষয়ে আমিও জানিম এই পাঠটোৰ জৰিয়তে আহচোন প্ৰথমতে কি আছে প্ৰশ্নকৰ্তা নমস্কাৰ আজি আপোনাৰ লগত চিনাকি হ'বলৈ আহিছোঁ প্ৰশ্নকৰ্তাগৰাকীয়ে ক'লে যে নমস্কাৰ মই আজি আপোনাৰ লগত চিনাকি হ'বলৈ আহিছিলোঁ তেতিয়া প্ৰিঞ্চি গগৈ কি ক'লে প্ৰিঞ্চি গগৈ নমস্কাৰ প্ৰতি নমস্কাৰ দিলে প্ৰিঞ্চি গগৈয়ো প্ৰশ্নকৰ্তা আপুনি এই জীৱন সংগ্ৰামত শাৰীৰিক প্ৰতিকূলতাকো নেওচি আজি নিজকে প্ৰতিষ্ঠিত কৰিছে শাৰীৰিক প্ৰতিকূলতা তেখেত যিহেতু দিব্যাংগ তেখেতৰ দুইখন হাত নাই জন্মৰে পৰা ত' সেইকাৰণে এই প্ৰতিকূল পৰিস্থিতিৰ লগত যুঁজ দি তেওঁ আজি জীৱনত নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে সেই কথাটোকে কৈছে জন্মৰ পৰাই আপুনি কেনেদৰে এই সংগ্ৰামৰ মুখামুখি হৈছিল জন্মৰে পৰা মানে হাত দুখন তেওঁ জন্মৰ পৰাই নাছিলে তো প্ৰিঞ্চি গগৈ নামটো কি প্ৰিঞ্চি গগৈ প্ৰিঞ্চি গগৈৰ হাত দুখন জন্মৰ পৰাই নাছিলে তো কেনেকৈ মুখামুখি গ'ল হৈ আহিছে আপুনি প্ৰশ্নকৰ্তাই প্ৰশ্ন কৰিলে তাৰপিছত প্ৰিঞ্চি গগৈ জন্মৰে পৰা মোৰ দুয়োখন হাত নাছিল তেওঁ জন্ম হওঁতেই দুয়োখন হাত নাছিল কিছুমান লোকে মোক সমমৰ্মিতাৰে আঁকোৱালি লৈছিল আন কিছুমানে আকৌ মোক অমংগলীয়া বুলি গণ্য কৰিছিল সমাজত দুই ধৰণৰ ব্যক্তি থাকে এনে দিব্যাংগৰ প্ৰতি কাৰোবাৰ সমমৰ্মিতা থাকিব পাৰে আৰু কাৰোবাৰ কি হব পাৰে ওলোটা প্ৰতিকূল পৰিস্থিতিটো দেখি তেওঁক অমংগলীয়া বুলিও কব কয় কিছুমানে ত' প্ৰিন্সি গগৈ ক্ষেত্ৰতো এই কথা হৈছিলে যে তেওঁ কিছুমানে খুব মৰমৰ চকুৰে চাইছিলে সহানুভূতিৰে চাইছিলে আৰু কিছুমানে তেওঁক অমংগলীয়া বুলি কৈছিলে তাৰপিছত কি আছে প্ৰশ্নকৰ এটা বিদ্যালয়ত নামভৰ্তি কৰোঁতে কিবা বাধা বিবাদৰ সন্মুখীন হৈছিল নেকি বিদ্যালয়ত আপুনি যেতিয়া নামভৰ্তি কৰিছিলে সৰুতে সৰুতে প্ৰিঞ্চি গগৈ সৰু আছিলে কণমানি আছিলে তেতিয়া কিবা সন্মুখীন হৈছিল নেকি সমস্যাৰ বা কোনোবাই আপোনাক এ নামভৰ্তি কৰিবলৈ দিয়া নাছিল নেকি তেতিয়া প্ৰিঞ্চি গগৈয়ে কৈছে হৈছিল হৈছিল এখন বিদ্যালয়ে মোক নাম যেতিয়া বিদ্যালয়লে অভিভাবকে লৈ গৈছিলে তেতিয়া লোক সেই অভিভাবক কৈছিলে যে আমার বিদ্যালয়ত প্রিন্সিয়ে নামভর্তি করব নতুন তাই হাত দুই নাই কেবল সোনারীর রাজা ধাপ প্ৰাথমিক বিদ্যালয়ৰ কৰ্তৃপক্ষই মোক আঁকোৱালি লৈছিল এই ৰজা ধাপ প্ৰাথমিক বিদ্যালয়ৰ কৰ্তৃপক্ষই স্কুলখনে বিদ্যালয়খনে তেওঁক আঁকোৱালি লৈছিল নামভৰ্তি কৰোৱাইছিল কাৰণ তাই দিব্যাংগ তাই বেলেগ ধৰণে সক্ষম তো সেইবাবে প্ৰিঞ্চি গগৈক ৰাজা ধাপ প্ৰাথমিক বিদ্যালয়ত নামভৰ্তি কৰিব দিলে আৰু সেইখন আছে ক'ত সোণাৰিত প্ৰশ্নকৰ্তা বিদ্যালয়ত আপুনি কেনে কৈ লিখিছিল আপুনি হাত নাই আমি কিহেৰে লিখোঁ হাতেৰে নিলিখোঁ জানো কিন্তু প্ৰিঞ্চি গগৈ হাত আছে জানো নাই দুয়োখন হাতেই নাই তেওঁ তো তেওঁ কেনেদৰে লিখিব প্ৰশ্ন কৰ্তাই প্ৰশ্নটো উদয় হ'ল তেওঁৰ মনত আৰু প্ৰশ্ন কৰিলে যে আপুনি বিদ্যালয়ত কেনেদৰে লিখিছিল বিদ্যালয়ত আপুনি কেনেদৰে লিখিছিল তেতিয়া প্ৰিঞ্চি গগৈয়ে ক'লে ভৰিৰে লিখি মই শিক্ষাজীৱন আৰম্ভ কৰি সোণাৰী জাতীয় বিদ্যালয়ৰ পৰা প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হওঁ ভৰিৰে লিখিছিলে প্ৰিঞ্চি গগৈ অদম্য উৎসাহ আছিলে পঢ়াৰ প্ৰতি বহুত তেওঁ কি আছিলে আগ্ৰহ আছিলে তেওঁ কি কৰিছিলে পঢ়িছে চকুৱে পঢ়িলে মুখেৰে ক'লে কিন্তু তেওঁ লিখিবতো লাগিব পৰীক্ষা দিবলৈ তেতিয়া তেওঁ কি কৰিলে ভৰিৰে লিখাৰ অভ্যাস কৰিলে আৰু ভৰিৰে তেওঁ লিখিব পাৰিলে বৰ ডাঙৰ কথা আমি ভৰিৰে লিখা এটা সহজ কথা নহয় কিন্তু প্ৰিন্সি গগৈয়ে সেই প্ৰত্যাহ্বান নেওচি ভৰিৰে লিখিব পৰা হল তেওঁ সোণাৰী জাতীয় বিদ্যালয়ৰ পৰা কি কৰিলে মেট্ৰিক পাছ কৰিলে প্ৰিঞ্চি গগৈয়ে আৰু শিক্ষা জীৱন আৰম্ভ কৰি তেওঁ কি হ'ল সেই ৰাজাধাপ প্ৰাথমিক বিদ্যালয়ত আৰম্ভ কৰিলে সোণাৰী জাতীয় বিদ্যালয়ৰ পৰা তেওঁ প্ৰৱেশিকা পৰীক্ষা পাছ কৰিলে পৰীক্ষাৰ দেওনা পাৰ হৈ বৰ্তমান কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ত স্নাতক পৰ্যায়ত অধ্যয়ন কৰি আছো তাৰ পিছত কি হল তেওঁ প্ৰৱেশিকা পাছ কৰিলে পিছত উচ্চতর মাধ্যমিক তেওঁ পাস কৰিলে হায়ার সেকেন্ডারি সেকেন্ড ইয়েৰ পাস কৰিলে ফাইনেল তেওঁ কি কৰিলে অসমৰ মুক্ত বিশ্ববিদ্যালয় ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় কৃষ্ণকান্ত সন্ধিকই ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ত স্নাতক পৰ্যায়ত অধ্যয়ন কৰিলে আৰু কৰি আছে বুলি পাঠ দিছে প্রশ্নকর্তা আজৰি সময়ত আপুনি কি কৰি ভাল পায় তেতিয়া আকৌ সুধিলে যে আজৰি সময়ত আপুনি মানে প্ৰিঞ্চি গগৈক সুধিছে যে আজৰি সময়ত প্ৰিঞ্চি গগৈয়ে কি কৰি ভাল পায় বা প্ৰিঞ্চিয়ে আজৰি সময় কেনেকৈ কটায় সেই প্ৰশ্নটো সুধিলে তেতিয়া প্ৰিন্সিয়েনো কি ক'লে চাওঁ আহাচোন প্ৰিঞ্চি গগৈ মই ভৰিৰ আঙুলিৰ জৰিয়তে ছবিও অকন কৰোঁ আৰু ছবি অঁকাৰ এটা প্ৰশিক্ষণ কেন্দ্ৰও খুলিছোঁ তেখে তেওঁ ছবি আঁকিব পাৰে টোপাৰেই প্ৰশিক্ষণ কেন্দ্ৰও খুলিছে ছবি অঁকা বেলেগক প্ৰশিক্ষণ দিয়ে তেওঁ তেওঁ ভৰিৰ জৰিয়তে কি কৰে অংকন কৰে ছবি ছবি অংকন কৰে আৰু তেওঁ কি কৰিছে এটা প্ৰশিক্ষণ কেন্দ্ৰও খুলিছে তদুপৰি মই গান গাই মনৰ দুখ কিছু পাতলাওঁ আৰু তেওঁ মন যদি গধুৰ হয় দুখ লাগে তেতিয়া তেওঁ কি কৰে মনৰ দুখ পাতলাবলৈ গান গায় কোনে প্ৰিঞ্চি গগৈয়ে প্ৰশ্নকৰ্তা বাৰু এতিয়া আপোনালোকৰ অৰ্থনৈতিক দিশটোৰ বিষয়ে অলপ কবনে এতিয়া কেনেকে চলিব লাগিব ধন টকা পইচা লাগিব সেই কথাও জানিব লাগিব তেওঁ প্ৰিঞ্চি গগৈয়েনো কেনেকে চলে টাকা পয়সা কোরপরা পায় সেই বিষয়ে আমি জানো আশ্নকর্তার জড়িয়ে প্রিঞ্চি গগৈ আগতে অর্থনৈতিক অবস্থা বড় সচ্ছল ভাল নাছিল সচ্ছল মানে ভাল নার প্রিহত প্রি গগৈর অতিশয় কষ্টৰ মাজেৰে অতিশয় কষ্টৰ মাজেৰে জীৱন অতিবাহিত কৰি মই এতিয়া গুৱাহাটীৰ নেমকেয়াৰ হাস্পতালৰ অভ্যৰ্থনা কক্ষত কৰ্মৰত ইমান ভাল কথা অতি কষ্টৰে দিনবোৰ অতিবাহিত কৰি আহিলে আৰু এতিয়া তেওঁ নিজেই আয় অৰ্জন কৰিব পৰা হ'ল আৰু সেই অৰ্জন কৰাৰ ফলত তেওঁ এতিয়া ক'ত চাকৰি কৰে বুলি কৈছে গুৱাহাটীস্থিত নেম কেয়াৰ হস্পাতালৰ কাম কৰে চাকৰি কৰে সেই নেম কেয়াৰ হাস্পতালৰ অভ্যৰ্থনা কক্ষত এগৰাকী তেওঁ কৰ্মচাৰী তেওঁ এতিয়া নেমকেয়াৰ হস্পিটালৰ হস্পাতালৰ এগৰাকী কৰ্মচাৰী ৰিচিপশ্যন কাউণ্টাৰ বুলি কয় নহয় অভ্যৰ্থনা কক্ষত ত' সেই তাতে তেওঁ কৰ্মৰত প্ৰশ্নকৰ্তা সংগ্ৰামেই আপোনাৰ জীৱন লগৰী বাৰু দিব্যাংগসকলক আপুনি কিবা ক'ব নেকি যিহেতু তেওঁ বিশেষভাৱে সক্ষম বা দিব্যাংগ সেই বা আপুনি প্ৰিন্সি গগৈক কৈছে যে আপুনি দিব্যাংগ নিজেই আৰু আপুনি বেলেগ দিব্যাংগসকলক উৎসাহ যোগাবলৈ অনুপ্ৰেৰণা যোগাবলৈ কিবা ক'ব নেকি তেতিয়া প্ৰিঞ্চিয়ে কি ক'লে চাওঁ আহাচোন প্ৰিঞ্চি গগৈ জীৱনৰ গতিপথত নানা বাধা বিঘিনি থাকিবই আমাৰ যি জীৱনৰ গতিপথ তাত বিভিন্ন ধৰণৰ বাধা আহিব পাৰে প্ৰিঞ্চী গগৈ মতে সেইবোৰ নেওচি আগবাঢ়ি যোৱাটোৱেই হ'ল মূল কথা আৰু এই বাধাবোৰ আমি কি কৰিব লাগিব পাৰ হৈ যাব লাগিব আৰু পাৰ হৈ গৈ আমি লক্ষ্যত উপনীত হ'ব লাগিব সেইটোৱেই আমাৰ মূল কথা প্ৰিন্সে কৈছে মই তেনে চিন্তাৰে আগবাঢ়িবলৈ চেষ্টা কৰিছোঁ তেওঁ তেনেকৈ আগবাঢ়ে বাধাবোৰ নেওচি তেওঁ আগবাঢ়ি গৈ থাকে আৰু আনকো আগবাঢ়িবলৈ অনুৰোধ জনাইছোঁ আৰু মই যেনেদৰে পাৰ হৈ গৈ আছোঁ নেওচি গৈ আছোঁ বাধা আহিবই সেই বাধাবোৰ অতিক্ৰম কৰি মই যেনেদৰে গৈ আছোঁ আনো আন আমাৰ দৰে দিব্যাংগসকলো কি হওক আগবাঢ়ি যাওক প্ৰেৰণা এনেদৰে দিলে যে কোনো ধৰণৰ বাধাক ৰৈ যাব নালাগে সকলোৱে আগবাঢ়ি যোৱা আগবাঢ়ি যোৱা বাধা আহিব পাৰে প্ৰত্যাহ্বান আহিব পাৰে কিন্তু সেইবোৰ নেওচি আগবাঢ়ি যাব লাগিব বুলি প্ৰিন্সিয়ে বাকী তেনেদৰে দিব্যাংগসকলক প্ৰেৰণা যোগাইছে প্ৰশ্নকৰ্তা আপোনাৰ দৃঢ় মনোবলৰ শলাগ লৈছোঁ আপোনালৈ শুভকামনা জনাই আজিলৈ বিদায় লৈছোঁ ধন্যবাদ কি কৰিলে প্রশ্নকর্তায় প্রশ্নকর্তায় প্রিন্সিক কামনা দিলে জীবনৰ ভৱিষ্যত ভবিষ্যৎ জীবনের যে আপুনি আপনি কামনা আপনার দিছ যাতে আপুনি আরো আগবাড়ি যাওক আপনার দৃঢ় মন আপনি শক্তিশালী মন আপনার আপুনি ইমান কষ্টরে নিজকে প্রতিষ্ঠা করবলে সক্ষম হৈছে আপনার দুখন হাত নথকা সত্ত্বেও আপোনাৰ সেই দৃঢ়মনক মই আমি শলাগ লৈছোঁ আৰু আপোনাক ভৱিষ্যত জীৱনৰ বাবে শুভকামনা দি চাচিছোঁ আৰু তেতিয়া প্ৰিঞ্চিয়ে ক'লে ধন্যবাদ প্ৰিন্সিয়ে তেতিয়া কি ক'লে যে আপোনাকো ধন্যবাদ এই পাঠটোত আমি এগৰাকী দিব্যাংগৰ জীৱনৰ যি দৃঢ়মনা জীবনটক দৃঢ় লৈ গৈছে সেই কথাটো আমি পাইছো আমিও বাকি সকল দিব্যাঙ্গ আছে প্রেরণাতে আগবাড়ি যাওক আৰু আমি জি বাকি ছাত্র ছাত্রী আছে তখন কি কৰক যে এগৰাকী হাত নোহা যদি ইমান প্ৰত্যাহ্বান নৌচি আগবাড়ি যাব পাৰে আমাৰ বাবে প্রেরণা কিয় কিয়নু আমি আমাৰ যাত্রার পথত বাধা পারে। কিন্তু আমিও সেই প্রিঞ্চি গগৈ দেখায় যাওয়া বাদটে আগাড়ি যাব প্রত্যাহ্বান আমি নচি যাবলৈ মনোবল দৃঢ় করবেন লাগিব মৰমৰ ছাত্রী সকল আমি এই প্রথম খন্ডর কেটামান মূল্যায়ন আহাসুন। প্রথম মূল্যায়নটো হল প্রিঞ্সি গগৈর বিদ্যালয়তনেক লিখিছিল প্রথম প্ৰশ্নটো হল যে প্রিঞ্চি গগৈ বিদ্যালয়ত কেনেদৰে লিখিছিল ইয়াত দুটা বিকল্প দিছে প্ৰিঞ্চি গগৈয়ে বিদ্যালয়ত ভৰিৰে লিখিছিল প্ৰিঞ্চি গগৈয়ে বিদ্যালয়ত হাতেৰে লিখিছিল আমি পাইছোঁৱেই যে প্ৰিঞ্চি গগৈয়ে বিদ্যালয়ত ভৰিৰে লিখিছিল কিয় কিয়নো তেওঁ দুয়োখন হাতেই নাছিল প্ৰথম বিকল্পটো আমাৰ শুদ্ধ হ'ব তাৰপিছতো কি আছে চাওঁ আহাচোন দুই নম্বৰ প্ৰিঞ্চি গগৈ এতিয়া ক'ত কৰ্মৰত প্ৰিঞ্চি গগৈ এতিয়া কোনখন হাস্পাতালত কৰ্মৰত কোনটো প্ৰতিষ্ঠানত কৰ্মৰত আমি জানো কিন্তু ইয়াত দুটা বিকল্প দিছে চাওঁ আহাচোন ক প্ৰিঞ্চি গগৈ এতিয়া গুৱাহাটীৰ ডাউনটাউন হাস্পাতালত কৰ্মৰত আৰু এটা বিকল্প দিছে প্ৰিঞ্চি গগৈ এতিয়া গুৱাহাটীৰ নেম কেয়াৰ হাস্পতালত অভ্যৰ্থনা কক্ষত কৰ্মৰত আমি গম পাইছোঁ ইতিমধ্যে যে প্ৰিঞ্চি গগৈ এতিয়া গুৱাহাটীৰ নেম কেয়াৰ হাস্পতালত অভ্যৰ্থনা কক্ষত কৰ্মৰত মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিলৈ আহোঁ দ্বিতীয় খণ্ডৰ এই পাঠটোৰ দ্বিতীয় খণ্ডত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ